আজি নিচিনা জৈৱৰ না তাৰ এটা ৰুবিবাৰ ফ্ৰেম অফ ফ্ৰেমনি চৰ এম চি হা না চৰ এম চি হা বেজাৰ কৈ দিছিল ৰাম নিচে গুণে কৈছে আজি নিচিনা একদম ৰাতিপুৱা ল'ৰাবিলাক আগত কৈছে যে এইটো ছোৱালীবিলাক আগত এইটো কোন আগত কৈছে মহিলাবিলাকে কৈছে না যিশুৰ আচাৰা ইমান মহিলাবিলাক যিশুৰ কাৰণে ইমান মৰম কৰে আমি এতিয়া নিশ্চয় পাব লাগে না মাতো পাৰ আমি যিশুজনক স্বাস্থ্য আমি না বিয়েচাৰ শিক্ষা কৰি লগাইছে মিঠাবিলাক শিক্ষা কৰিবলৈ আৰু মিঠাই আমি বগ্ৰী মোক আজি মিঠাবিলাক বগ্ৰী আছে থাকা বিয়াৰ নিব বিবিৰ আজি বগ্ৰী হওক যা খামো বা বগ্ৰী হওক যা আমি কেতিয়া ভাবোঁ যে এই মহিলাবিলাকতো ইমান দুৰ্বল কৰিব নোৱাৰে এনেকুৱা আমি কেতিয়া ভাবোঁ কিন্তু নহয় বাইবেলত ইমান আমাক শিকাইছে না একদম ৰাতিপুৱা আন্ধাৰ আন্ধাৰ নিচিনাই হৈ আছে এইটো তাকতেই কৈছে আৰু এইটো ক'ত এইটো গোপস্থানেই কৈছে গোপ্ৰাম চিৰি আনা খেলবা কি দিয়ক গোপ্ৰাম চিৰি আনা অমুক যা আজি চবক ইচ্ছুবাৰ আমি গোপ্ৰাম চিৰি খেলগে বেয়া চাব খেলায়া কিন্তু যিয়ে নিচে কান্দে খেলটা চব বিচৰো দে কিন্তু যিশু নিচিনে নাচে চাবজেছে কিবা চাবজেছে টকামা তুমি নিচিকে উজাহাৰা বিষুতে খাহা বিষুনি যিশুচ কি আমাৰ যিশু বিষুকে চাঞ্চিয়ে বা বিষুকে ফ্ৰেমা থৰা হালে আগাৰ এই মহিলাবিলাক ৰাতিপুৱা গৈ পেলাই এইটো অকল মানে একো লৈ যোৱালৈ পোৱা নাই কিবা লৈ গৈছে এইটো তেল না ইমান পাৰফিউম আমি স্মৃতি থৰা নাজিৰা ক'লে যিশুকো ঘৰকে বেগ নোহাগে আৰু ৰিয়াং যো ৰিয়াং আনি সময় আৰু মেঘ কাহা যে চলো ৰিয়াং আহা আৰু মই কাহানা তাকাল বং ৰিয়া কি হৈছে আজি নিচিনা ৰাতিপুৱা এইটো আৰ্ট কৈ এইটো কি কয় ভূমক কি ভূমিকম্প আৰ্টকুৱেকা বাইবেলে কৈছে আৰ্টকুৱেক হৈছে বাইদেউ আৰ্টকুৱেক কোৱা হা কিয় কাৰণে আৰ্টকুৱেক হৈছে ওৰ ৰাখোঁ দি তাত নালাগে বাই ৰ ধাৰ চিন্তা থাকে মানুহ চাকচা যা চাকৰি যা বাকী মানুহ নাঙা বাইদেউ তাকৰ অংকটো না যে তাক দে যিশু থাকাতে মানুহ কিয় ইমান ডাঙৰ পাত্ৰত লৈছে বুলি ক'লে যিশুৱে এইটো উঠিব নোৱাৰে এইটো ভাবিবৰ কাৰণে তাহাঁতে থৈছে আৰু দেখা কাৰণে না যে যিবুলি মানুহে নেবাইব যিশু মাংগিছে পৰা একো থৈ যাওঁ তেওঁ ক'লে বেলেগো কিছু উগিয়াই দিব আকৌ কিছু আঁচাৰক বাইদেউ উলিয়া ইয়াত যিশু নিচিনা নপৰাহে যিশু মাংগিছে পৰা একোবাৰ ঐ যিশু থকাহে বিহু থৈ যাব যাব বিচাৰোঁ দে এতিয়া চাঞ্চি হওক বা ইয়াকো আকাশ নাৰ বিচাৰোঁ দে কিন্তু মানুহটো যাতে মানুহবিলাক বিশ্বাস কৰে যে যিশুৱে ঈশ্বৰ বোলে এইটো উদ্দেশ্যত যিশুৱে এইটো কামবিলাক কৰিছে যেনেকৈ মানুহবিলাক বুজিছে না আমাৰ ঈশ্বৰ কাম আমাৰ চিয়াৰী লোক আমাৰ চিঞ বা আমাৰ বিভ্ৰ নাপায় ঈশ্বৰ কাম মানে ঈশ্বৰ নাওঁতে মামন ওচৰত চিগি যাব পৰা হৈছে ঈশ্বৰ নাম আমি যেতিয়া ঈশ্বৰ বুলি কয় যেতিয়া কেতিয়াও নমৰে ইটোহে আমাৰ ঈশ্বৰ বুলি কয়
যদি ঈশ্বর হলে কেতিয়াও নবলিব লাগে এনেকাহে এইটো কাৰণে যীশুৱে নিজক দেখাইছে মই ঈশ্বৰ এইটো কাৰণে তাই কামবিলাক কৰিছে জানিছিলে যে এই যীশুৱে এইটো আঠুৱাই খোৱা টাইমত কি কৰিছে এইটো উঠিছে কিজক এই চিপাহীবিলাকে জানিছিলে যে এই আঠুৱাই খোৱা টাইমত যীশু নাই বোলে তাহাঁতেও জানিছিলে ইয়াৰ চিপাহীৰ উলিয়াইছিল ইয়াৰ তাৰাক পাৰাকা দম যাহা যীশু লগিছি কিপাহীৰ উলিয়াইছিল ইমান ভয় খাইছিলে আইঔ যীশুৱে সঁচাই উঠিছে বোলে ইমান ভয় খাইছে যেতিয়া এনেকুৱা হৈছে এই চিপাহীবিলাক এই ৰজা যাই কিনে ৰিপৰ্ট দিছে কৈছে নিউজটো দিছে ঐ এনেকুৱা কৈছে দেই ডাঙৰ ইমান আগকৈ গাইছে আৰু যীশু কোৱাৰ নিচিনাই কিন্তু যীশুটো এইটো গোবৰ্ধন নাই খালী হৈছে তাই হুচাই উঠিছে দেই কিন্তু ঈশ্বৰ হয় বোলে এই চিপাহীবিলাকৰ কথা কৈছে কিন্তু এই ৰজাই কৈছে এই চুপ থাকিবি দেই চুপ চুপ কাকো নকবি ৰজাই তাক তহঁতে শিকাইলে তহঁতে সঁচা কথাটো নকবি দেই ভোগাবি কেনেকে ভগাব এই যীশুৰ কিন্তু যীশুবিলাক আহি কিনে এইটো যীশুৰ এইটো ডেট প্ৰতি উঠাই লৈছে বোলেহে মানুহবিলাক কবি দেই আমি নিজৰ চকুটি দেখিছে বোলে কথা কবি বোলে শিকাইছে আৰু কি কি দেই পইচা ল কিমান লাগে পইচা হ পইচা ল বুলি এতিয়া শিকাইছে আৰু কিয় এইটো কাৰণে যিহুদীবিলাক বিশ্বাস নকৰে ইয়াত কি কৈছে যিহুদীৰ আমাৰ বেদে ৰাজা বহুত মানুহ বিশ্বাস নকৰে এই যীশু উঠিছে বোলে বিশ্বাস নকৰে কিয় এই চিপাহীবিলাকে ঢুকাইছে নহয় মাইনে মানুহ বেবেৰা আহা মাইনে কিয় বেবেৰা আনা মাইনে বিশ্বাস নতুন অৰ্ধত তোমা স্কুবাৰ স্কুবাৰ চাউলী তোমাৰ যীশু চাম্বাও উনি বিশ্বাসে তাৰ পৰা ধৰা বিশ্বকে ধৰা আৰু বেবেৰা আৰু নাপাওঁ আকৌ বেবেৰা আহে পাব মাইনা বিশ্বকে বেজালনী দঙিলা আঠাও বাদা ফিৰ বাদা বাৰু বাদা দি দিব তাৰ পৰা ধৰি বিশ্বাস বেবে আগে না বিশ্বকে হাতে আগা নহয় হ'ব যা উনি কিবা বান্ধে আৰু বিশ্বকে আগাটো বেবি ৰাখা বেবি এইটো সঁচা নেকি নহয় সঁচা নহয় একদম এইটো কি ভগাইছে কিন্তু যীশুৱে সঁচাই উঠিছে উনি কিমান চা মানুহে বেবি ৰাজানে কিবা যীশুৱে নিজক দেখাইছে বেবে ৰাজানে কিবা তাকো বিয়া ভাঙে বিশ্বকাহা মানুহে দেখাহা যীশু কওঁ আৰু নহয় তাৰ কাৰণে আমি ইয়াতে দেখা পাই আমি মাটিটো পৰে যেতিয়া আমি আমি মাটিটো পৰিব আৰু ৰূপটো পৰে জহাটো পৰে ইমান ভালকৈ লিখা আছে মানে মেকানিক ভিতৰ আৰু ইমান ডিচাইপল চব নিজৰ চকু দি লিখিছে বুলি যীশুৱে না আৰু আমি পঢ়িম দেই এক্স এইটো ৱাটাৰ কাৰণ এইটো